सिंधु गुजरा समराधा द्राविड उत्कलबंगा सिंध हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मांगे गाहे तव जय जन गण मंगल गायक जय हे भारत भाग्य विधाता जय हे ময় জয় এম এ বি লাইভলৈ স্বাগতম জনাইছোঁ। জোনাইৰ 2 নং মিলনপুৰ কেলপথাৰত মিলনপুৰ ৰঙাজান বৰবালি চমুকৈ এম আৰ বি টি20 ক্ৰিকেট স্পৰ্ট এছ'চিয়েচন নামেৰে শুভ উদ্বোধন কৰা হয়। উদ্বোধনী অনুষ্ঠানত গালি চিকাৰী গাঁও পঞ্চায়তৰ সভানেত্ৰী পদ্মিতি মিলি, স্থানীয় গাঁও প্ৰধান ৰামলীলা দলে, লগতে চিগা আঞ্চলিক টি এম পি কে এম এম কে, গালি চিকাৰী আঞ্চলিক টি এম পি কে এম এম কেৰ আদি বিষয়ববীয়া আৰু বহুতো শুভাকাংক্ষী ৰাইজে উপস্থিত থাকি সাফল্যমণ্ডিত কৰা হয়। সভাত গালি চিকাৰী গাঁও পঞ্চায়তৰ সভানেত্ৰী ও গাঁও প্ৰধান ডাঙৰীয়াই নৱপ্ৰজন্মৰ খেলৰ প্ৰতি টকা গুৰুত্ব আৰু আগ্ৰহৰ বিষয়ে পাৰ্শ্ব প্ৰদান কৰে। এম আৰ বি টি20 ক্ৰিকেট ক্লাবলৈ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ কিয় আমাৰ এনেকুৱা গাঁৱলীয়া জেগাত আজি বহুত দিনৰ পৰা চাইছোঁ এনেকুৱা খেল অনুষ্ঠিত হোৱা নাছিলে। আজি আমাৰ এই জাতীয় সংগঠনৰ জীৱনৰে তেওঁলোকৰ অশেষ কষ্টৰ ফলত বা চিন্তাৰ ফলত এনেকুৱা এখন খেল উদযাপন কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে আজি যেনেকৈ খেলখন আৰম্ভ কৰিছে, অদূৰ ভৱিষ্যতে বা শেষলৈকে এনেকৈ ভালধৰণে খেলখন চলাই নিব বুলি কমিটিক বিনম্ৰভাৱে মোৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ। আৰু লগতে আমাৰ এনেকুৱা গাঁৱলীয়া সমাজত বা গাঁৱত এনেকুৱা খেল নথকাৰ কাৰণে বহুত ল'ৰা ছোৱালী আজি ভুল পথে পৰিচালিত হৈছে। আৰু এনেকুৱা যদি খেলত মনোযোগ দিলে বা খেল খেলিবলৈ আহিলে বা গ'লে নিশ্চয় 10 জনৰ ভিতৰত 1-2 জন আমাৰ ভাল মানুহ ওলাব বুলি আশা ৰাখিছোঁ। আৰু এটা কথা ক'বলৈ গ'লে আমাৰ এই দীপ লীনাই হওক, হিমা ৰেখাই হওক, তেওঁলোকে টাউনৰ ছোৱালী নহয় বা টাউনৰ ল'ৰা নাছিলে, সিহঁতে এনেকুৱা গাঁৱৰ পৰা ওলাই কিনে আজি ভাৰতবৰ্ষক জয় কৰাইছে, ভাৰতবৰ্ষক সুনাম কৰি আনিছে। সেইকাৰণে মোৰ দৃঢ় বিশ্বাস আশা ভৱিষ্যতে আমাৰ গাঁৱৰ পৰাও 1-2 জন তেনেকুৱা খেলি ওলাব বুলি আশা ৰাখি মোৰ সময় ক'বলগীয়া আছিল। আজি এম আৰ বি ক্ৰিকেট এছ'চিয়েচনৰ দ্বাৰা আজি আমাৰ নৱপ্ৰজন্ম মানে ভৱিষ্যতলৈ ভাল এটা ৰাস্তা দেখুৱাব বুলি মোৰ বিশ্বাস আছে। আৰু এইবাৰেই নহয় আৰু ভৱিষ্যতেও এই ক্ৰিকেট এছ'চিয়েচনৰ দ্বাৰা আৰু ওপৰলৈ আমাৰ ল'ৰা ছোৱালীবিলাকো নৱপ্ৰজন্মক আমি লৈ যাবলৈ মোৰ ফালৰ পৰা আহ্বান জনাইছোঁ। আৰু ভৱিষ্যতেও আমাৰ ল'ৰা আমাৰ এই গাঁৱৰ পৰাই বা আমাৰ এই এৰিয়াৰ পৰা ভাল ল'ৰাবোৰ ওলাব বুলি মোৰ বিশ্বাস আছে। আৰু লগতে এম আৰ বি স্পৰ্ট এছ'চিয়েচনৰ সভাপতি ডাঙৰীয়াই এই খেলৰ যোগেদি গ্ৰাম্য অঞ্চলৰ সুপ্ত হৈ থকা প্ৰতিভাসমূহ প্ৰতিফলন কৰিব পাৰিব বুলি মন্তব্য প্ৰদান কৰে। গ্ৰাম্য অঞ্চলত এটা খেল যিকোনো গেম খেলা ভাল এটা কিবা বুলি ভাবোঁ, কিয়কি কোনোবাই বহুত খেলিব বিচাৰিছে কিন্তু প্লেটফৰ্ম নাই পোৱা, সেইটো কাৰণে এনেকুৱা আমাৰ যোনটো দুনম দিনৰ পৰা আমি এম আৰ বি স্পৰ্ট এছ'চিয়েচনৰ তৰফৰ পৰা আমি এই চিষ্টেমটো অলপ বহুত প্ৰব্লেম, সৰু সৰু ল'ৰা ছোৱালীকেইটা অলপ খেলবিলাক চাই অলপ আমাৰ কোনোবা ইণ্টাৰেষ্ট যদি ইণ্টাৰেষ্ট পাৰ্চেণ্ট যদি থাকে সিহঁতে অলপ ভালকৈ খেলিব লাগে আৰু মানে চাব লাগে ল'ৰাকেইটা। নিউজ ডেস্ক ৰিপৰ্ট এম এ বি লাইভ।